বি পি এফ ইউ পি পি এলৰ সমান্তৰালভাৱে নৱসৰণীয় নেতৃতাধীন জি এছ পি গণ সুৰক্ষা পাৰ্টীয়েও বিগত সময়ছোৱাত অবড় ৰাইজৰ জৰিয়তে বা অন্যান্য সম্ৰদায়ৰ লোকৰ অন্তৰত প্ৰৱেশ কৰি ভোট ল'বৰ প্ৰয়াস কৰি আছে তেওঁলোকে ইয়াৰ প্ৰতিদ্বন্দ্বিতাত জোৰদাৰভাৱে নামি পৰা দেখা গৈছে নৱসৰণীয়া বিভিন্ন সময়ত গুৱাহাটী মহানগৰী কোকৰাঝাৰ বিভিন্ন ধৰণৰ সংবাদমেল আয়োজন কৰিছে বা তেওঁলোকৰ যুৱ নেতা বা অন্যান্য নেতাসকলে ৰাইজৰ মাজত সোমাই পৰিছে আমাৰ মাজত চাৰিগৰাকী চাৰিগৰাকী নেতা আমাৰ লগত এই মুহূৰ্তত আছে আমি তেওঁলোকে বিভিন্ন সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তেওঁলোকে নিজৰ নিজৰ পৰিচয় দিব আৰু কোন কোন সমষ্টিৰ পৰা জি এছ পিৰ প্ৰাৰ্থিত্ব লাভ কৰিছে আৰু তেওঁ কি কাৰণত এগৰাকী উপযুক্ত প্ৰাৰ্থীয়ে সেই সমষ্টিত কেনেকৈ জয়লাভ কৰাৰ অংক দেখা পাইছে বি পি এফ ইউ পি পি এলৰ শক্তিশালী দলৰ বিৰুদ্ধে কেনেকৈ যুদ্ধ অৱতীৰ্ণ হ'ব এইখিনি কথা তেওঁলোকে প্ৰত্যেকে আমাক অৱগত কৰিব মই ৰৌতা পৰিষদৰ চল্লিছ নম্বৰ ৰোহতা পৰিষদৰ সমষ্টি গণসুৰক্ষা পাৰ্টীৰ প্ৰাৰ্থী বিজু শংকৰ ৰাভা এতিয়া প্ৰতিদ্বন্দ্বিতা ক'লে আমাৰ আজি প্ৰতিবাদী কাৰ্যসূচী আছিল তাৰপিছত এই প্ৰতিবাদী কাৰ্যসূচী বিভিন্ন ডিষ্ট্ৰিকত আজি গণতান্ত্ৰিকভাৱে কৰা হৈছে গতিকে এই ক্ষেত্ৰত ৰাইজৰ স্বতঃস্ফুত সহায় সহযোগ অনাবোৰ ৰাইজৰ আছে ইয়াৰ পিছত পৰৱৰ্তী কাৰ্যত আমাৰ প্ৰচাৰ যিবোৰ এইবিলাক প্ৰায় চলি আছে আপোনাৰ সমষ্টিৰ কথা কওঁ আপুনি সমষ্টিত কোনটো সমষ্টি আৰু সেই সমষ্টিত কেনেকৈ জয়লাভ কৰাৰ কথা জয়লাভ জয়টো আমাৰ নিশ্চিত হয় কাৰণ একপক্ষীয়ভাৱে তেওঁলোকে যিটো চুক্তি কৰিলে তাৰ পৰিৱৰ্তে মানুহৰ আজি ন্যায় অধিকাৰৰ কথা আছে গতিকে ৰাইজে এইবাৰ বুজি উঠিছে স্বতঃস্ফুতভাৱে ৰাইজ আজি ওলাই আহিছে বা বিভিন্ন দল সংগঠনৰো প প্ৰত্যক্ষভাৱে নহওক পৰোক্ষভাৱে তেওঁলোকৰ সমৰ্থন আছে গতিকে আজি বিগত সোতৰ বছৰ ধৰি যি আমাক যি সম অধিকাৰৰ পৰা বঞ্চিত কৰিলে তাৰপিছত পৰৱৰ্তী পৰ্যায়ত মানুহে দেখি আছে তেওঁলোকৰ প্ৰলোভনৰ ৰাজনীতি আজি বি পি এফ দলে কওক আপুনি এনেকুৱা ধৰণৰ মানে কিছুমান তেওঁলোকে প্ৰলোভন আনিছে তেওঁলোক বেয়া আপোনালোক কি কাৰণে ভাল আচলতে আমি ক্ষমতা দখলৰ কাৰণে আমি ৰাজনীতিত অহা নাই বা কোনোবা জি এম ই এম হওক বা আমি গাড়ী দখল কৰিম বুলি অহা নাই আমি ৰাইজৰ সমস্যাক লৈ আগবাঢ়ি আহিছোঁ আমি প্ৰাৰ্থী বুলি নহয় এজন মানে জনসাধাৰণৰ জনপ্ৰতিনিধি বুলিও নহয় আচলতে চবেই সকলো ৰাইজ নিজৰ অধিকাৰ ল'বৰ কাৰণে নিজেই আগবাঢ়ি আহিছে গতিকে জয় আপোনাৰ কথা এইকাৰণে ভুল কাৰণ আপুনি ক্ষমতাৰ বাবে অহা নাই আপোনালোকৰ নৱসৰণীয়াই আৰম্ভণি প্ৰেছমিটৰ পৰাই উল্লেখ কৰি আহিছে যে এইবাৰ মই চিফ হ'ম য'ত ভোটেই হোৱা নাই ৰাইজৰ গণতান্ত্ৰিক অধিকাৰণত তেওঁ আগতে অৱগত হৈছে ঠিক আছে আপোনাৰ পৰিচয় আপোনাৰ কোনটো সমষ্টি আৰু নৱসৰ্ণা ইতিমধ্যে উল্লেখ কৰি তেওঁ চিফ হ'ব মানে আপোনাৰ এগৰাকী প্ৰাৰ্থীয়ে ক'লে আপোনালোকৰ ক্ষমতাৰ বাবে লালায়িত নহয় কিন্তু চিফে কৈ ইতিমধ্যে নৱসৰ্ণে ঘোষণা কৰিছে স্বয়ম্ভভাৱে ঘোষণা কৰিছে যে আমি চিফ হ'ম আপোনাৰ কথাখিনি কওক নমস্কাৰ মোৰ নাম শ্ৰী ডিম্বেশ্বৰ ৰাভা মোৰ ধনশি সিছ নং ধনশিৰি সমষ্টি মই তাৰে গণসুৰক্ষা পাৰ্টীৰ কেণ্ডিডেট আহোঁ আমাৰ নৱসৰণীয়া আমাৰ হ'ল মুৰব্বী গতিকে যিহেতু দলটোৰ এটা মুৰব্বী তেওঁ চিভ হোৱাৰ এটা কথা মানুহক ঘোষণা কৰিব আৰু আমাৰ নৱসৰণীয়া মাত্ৰ এজন এম পি নহয় নৱহৰণীয়া আমাৰ অনাবৰ মানুহৰ মা হৃদয়ত স্থাপন হৈছে তেওঁ দুবাৰকৈ সাংসদ হৈছে মানে তেওঁ মানুহৰ মৰম আৰু দয়া ইয়াৰ ওপৰতে আৰু মানুহৰ যিখিনি অনাবৰ মানুহৰ ওপৰত তেখেতৰ যিখিনি কৰ্মক্ৰিয়া আজি আপোনালোকে আমাৰ অসমত কয় যে আজি হিমন্ত বিশ্ব শৰ্মা এজন সফল হেৰি মানে স্বাস্থ্যমন্ত্ৰী কিন্তু আমি ক'ম যে আমাৰ নৱসৰণীয়াই আমাৰ অনাবৰৰ কাৰণে বি টি এ টিত অনাবৰৰ কাৰণে এজন সফল তেওঁৰ নেতা মুৰব্বী হোৱাৰ তেওঁৰ যোগ্য অধিকাৰ আছে সেয়েহে তেওঁ নিজকে এজন আমাৰ চিফ বুলি তেখেতে হয়তো বাৰে বাৰে দহাই দি আহিছে আপুনি কিয় জয়লাভ হ'ব কিয় ভোট দিব আপোনাক আমিতো এতিয়া ধৰক আমি অনাবৰ মানুহৰ কাৰণে আমাৰ যি অনাবৰ মানুহৰ যিবিলাক বঞ্চিত হৈছে এই বঞ্চিতখিনি আমি দিয়াৰ কাৰণেই আমি অধিকাৰত লাগি আছোঁ চাওক আপোনালোকে আমাৰ দলে ইতিমধ্যে কৈ আহিছে যে আমাৰ অনাবৰসকলে ভূমিৰ অধিকাৰটো হেৰুৱাইছে তেখেতসকলে আজি মুখেদি কৈ আছে যে আমি সকলো জাতি জনগোষ্ঠীৰে সময় সম অধিকাৰ সম মৰ্যাদা দিম কিন্তু তেওঁলোকৰ যিটো চুক্তি আমাৰ দুই হাজাৰ তিনি চুক্তি চুক্তিতে কওক বা দুই হাজাৰ দুই আমাৰ এইটো আমাৰ যিটো দুই হাজাৰ বিছৰ যিটো আমাৰ চুক্তি হ'ল সেই চুক্তিত তাতে অনাবড়ো মানুহৰ কাৰণে এটা মানে দাঢ়ি কমা বিন্দু এটাও নাই অনাবড় মানুহৰ অধিকাৰখিনি একেবাৰে আইনীগতভাৱে তেওঁলোকে কাঢ়ি ল'বলৈ বিচাৰিছে আজি যদিও তেওঁলোকে মুখেদি চিঞৰি আছে কিন্তু আইনগতভাৱে যদি আমি অফিচত যাওঁ আমি কাৰ্যালয়ত যাওঁ আমি দেখোঁ যে আমাৰ অনাবৰ মানুহৰ অধিকাৰবিলাক মানে লাহে লাহেকৈ নাইকিয়া হৈ যাব ধৰিছে সেয়েহে আমাৰ যিখিনি অনাবৰ ভোটৰ সংখ্যা যিখিনি আছে সেইখিনি যথেষ্ট মোৰ সমষ্টিত চিয়াল্লিছ হাজাৰ অনাবড়ো মানুহ আছে নন এ চি আছে আপোনাৰ পঞ্চল্লিছ হাজাৰ বড়োভোট মাত্ৰ আছে তেইছ হাজাৰ গতিকে তেনেক্ষেত্ৰত আপোনাৰ তেইছ হাজাৰ আৰু আপোনাৰ পঞ্চ ছয়াল্লিছ হাজাৰ ইয়াৰ মাজত বহুত এটা ডিফাৰেঞ্চ এটা আছে গতিকে এই ডিফাৰেঞ্চটো লৈ য' য'ত আপোনালোকে অৱৰোধ সুৰক্ষা সমিতি গঠন কৰিছে বি পি এফ চৰকাৰে আপোনালোকক বঞ্চিত কৰা বুলি উল্লেখ কৰিছে আপুনি ভোটৰ আগতে উল্লেখ কৰিলে যে তেইছ হাজাৰ অবৰো ভোট আছে আমাক বড়ো ভোট প্ৰায় নালাগে বুঢ়া বা বড়ো ভোটক আমাক বুঢ়া আঙুলি দেখুৱাইছে আপুনি অবৰো সুৰক্ষা সমিতি গঠন কৰি তাৰ ফলকে বা জি এছ পিৰ পৰা প্ৰতিনিধিত্ব কৰিছে জয় হৈ আপোনালোকে অৱৰোধকেহে মাত মাতিব বড়োকে মাতে নাপাতিব য'ত তেওঁলোকে কিন্তু বড়োসকলক এতিয়াও কোৱা নাই বি পি এফে আজি আমি অকল অৱৰৰ ভোট নালাগে বড়ো ভোট লাগে আপুনি ক'লে যে অকল অৱৰ ভোটৰে মই জয় হ'ম ক'লে নহয় নহয় আমাৰ যিহেতু দলটো অনাবৰৰ সমৰ্থন আছে ইয়াত আপোনালোক প্ৰেক্টিকেলি আপোনালোকে যিমানেই নিচৰক আপোনাৰ বড়ো ভোট আমি হয়তো কমকৈ লাভ কৰিম হয়তো দুই এটা লাভ কৰিব পাৰিম যিবিলাক বৰৰ মানে মনটো বহল আছে সকলোৱে আমাৰ লগত মিলি জুলি থকা বিচাৰে সেনেকুৱা বড়ো ভোট আমি দুই এটা নাপাওঁ নহয় কিন্তু আমি যিটো আমাৰ বৃহৎ সংখ্যা আমাৰ যিটো অনাবৰৰ যিটো সংখ্যা আমি সেই সংখ্যা কৰাটোহে আপোনালোকক আমি উল্লেখ কৰিছোঁ আৰু আমি আমাৰ ঠিক আছে আন এগৰাকী প্ৰাৰ্থী তেওঁক ক'লে যে অবৰো ভোটেৰে জয়লাভ কৰিব আপোনাৰ কি অংক যে বড়ো ভোট লাগিব নে নালাগে বা যদি জয় হয় আপোনালোকে চৰকাৰ গঠন কৰে অবৰৰ এখন চৰকাৰ হ'ব নে বড়ো অৱৰোধসকলৰ বৈষম্য দূৰ কৰা চৰকাৰ বা কাৰণ ইতিমধ্যে বি পি এফৰ বিৰুদ্ধে আপোনালোকে বৈষম্যৰ অভিযোগ আনিছে আপোনাৰ পৰিচয় দিয়ক সমষ্টিৰ কথা কওক আৰু এই প্ৰশ্নৰ উত্তৰ দিয়ক নমস্কাৰ মোৰ নাম শ্ৰী ৰবীন মুৰ্মু মই আনত নং পাঁচ নেপাঙৰ প্ৰাৰ্থী যিহেতু চাওক বি টি ডিত যেনেকুৱা মানে কৰপশ্যন চলি আছে সেই অনুপাতে আমাৰ যিবিলাক অনাবৰসকলে বহুত মানে শংকিত কিছু মানে আপোনাৰ ধৰক সকলো ক্ষেত্ৰতে তেওঁলোকে বঞ্চিত হৈ আছে সেই মাটি বাৰী ক্ষেত্ৰত এই কিবা এটা মানে লোনৰ ক্ষেত্ৰত বা কিবা এটা চাকৰি বাকৰিৰ ক্ষেত্ৰত সেই অনুপাতে তেওঁলোকে মানে বহুত অশংকিত হৈ আছে অবড়সকলে সেইবাবে তেওঁলোকে বড়ো যিটো আমি দাবী কৰি আহিছোঁ আমাৰ যিটো অনাবৰসকলৰ প্ৰাপ্য অধিকাৰ কাৰণে আজি আমি এই ধৰ্মঘট পালন কৰি আছোঁ যিহেতু তেওঁলোকে এক পক্ষ নিজকে মানে যিবিলাক চুক্তি স্বাক্ষৰ কৰি আছে কিন্তু অনাবৰসকলৰ কাৰণে একো তেওঁলোকে তেনেকুৱা দাৰী কমা ৰাখি যোৱা নাই কিমান কিমান ভোটত জিকিব আপুনি মই কমে নহ'লে পঁচিছ হাজাৰ ভোটত জিকিম বুলি মোৰ এটা অংক যিহেতু কাৰণ পাঁচ নৈ চেৰপাঙত যেনেকুৱা আমাৰ বি পি এফৰ প্ৰাৰ্থী প্ৰাক্তন প্ৰাৰ্থী শ্ৰীশ্যামচণ্ডী মহোদয়দেৱে মানে বহুতো কৰপশ্যন কৰিছে সেই অনুপাতে আমাৰ মানে যিবিলাক অনাবৰ ৰাইজে সেই কৰাপশ্যন কৰাত তেওঁলোকে মানে বৰ দুখ পাইছে গতিকে সেই অনুপাতে মই অংশ কৰিছোঁ যিহেতু মই পাঁচ ন শ্বেৰপাঙত পঁচিছ হাজাৰ ভোটত জিকিম বুলি মোৰ এটা ঠিক আছে কনফিডেঞ্চ দেখুৱাইছে লংকিত এটা কথা কওক আপোনালোকে যিখিনি প্ৰাৰ্থিত্ব দিছে কেৱল অ অবৰৰ প্ৰাৰ্থিত্ব আছে নে সকলোৰে প্ৰাৰ্থিত্ব দিয়া আমাৰ সকলো আছে কাৰণ ইয়াত আমাৰ খয়াবাৰী সমষ্টিত অৰুণ বড়ো বুলিও আছে গতিকে অবৰু কোনো ৰাজনৈতিক দল নহয় অবৰু এটা আমাৰ সংগঠন অবৰুৰ জন্ম দিয়া এটা জি এছ পি ৰাজনৈতিক দল আমি জি এছ পি দলৰহে আমি কেণ্ডিডেট আচলতে মূল প্ৰতিবাদ বা আজিও দেখা পাইছোঁ প্লেকাৰ্ডত লিখা আছে যে অবৰ ভূমি অধিকাৰ ন অৱৰক লৈয়ে আপোনালোকৰ কথাবিলাক তো তাত বড়ো সমাজেও অংশগ্ৰহণ কৰি আপোনালোকে মাত মাতিছে নিশ্চয় কাৰণ এতিয়া আজিৰ তাৰিখত সমস্যা হৈছে আমাৰ অভৰুসকলৰ যদি বড়োসকলৰো তেনেকুৱা সমস্যা আহে আমি নিশ্চয় বড়োসকলৰো মান মাতিম আমি আমাৰ এই দলটো আচলতে আমি সকলো জনগোষ্ঠীৰে দল কিন্তু কথা হ'ল আজিৰ তাৰিখত আটাইতকৈ শংকাত ভুগি আছোঁ আমি অভৰুসকল এই অভৰুসকলক আমি উদ্ধাৰ কৰিব লাগিলে আমি কাৰণ এই অভৰুসকলক শংকাই কৰিছে বড়োসকলৰ পৰা গতিকে আমি সেইকাৰণে এই ৰাজনৈতিক দল হিচাপে এটা জন্ম দি আছে আমাৰ হীৰাখনীয়া ছাৰে এই জি এছ পি দলটো ধৰি আমি গৈ প্ৰতিনিধি কৰি তাত গৈ আমাৰ যি আইন কানুন যি আছে আমি সেইবোৰ আমি মানে সংৰক্ষিত সংৰক্ষিত কৰিব সুৰক্ষা দিবৰ কাৰণে আমাৰ মানুহখিনিক তেনেকৈ ওলাই আহিছোঁ আমি পৰিচয় সমষ্টি আৰু কিমান ভোটত জয় ল'ব নাম শ্ৰী অপন চন্দ্ৰ ৰাভা মই ছয়ত্ৰিশ নং হৰিচি গাঁও পষ্টিৰ প্ৰাৰ্থীমান চাওক কিমান ভোটত ক'লে মই এতিয়া মই বিশেষ একচুৱেলি ক'ব নোৱাৰোঁ কাৰণ মই জয়যুক্ত হ'ম কাৰণ মোৰ তাতে যিহেতু আঠত্ৰিছ হাজাৰ নন বড়ো ভোট আছে আৰু বাইছ হাজাৰ বড়ো ভোট তাৰ ভিতৰতো মই বড়ো ভোট পাম যিহেতু আজিৰ তাৰিখত মই বিভিন্ন বড়ো ঘৰত মোক তেওঁলোকে নিজে নিমন্ত্ৰণ আমন্ত্ৰণ দি কৰিছে তাত মই মিটিং মেল পাতিছোঁ তেওঁলোকৰ যিটো হেৰি হিচাপে গতিকে তেওঁলোকৰ পৰাও ভোট পাইম গতিকে মই এটা ভাল বিপুল ভোটত জয়যুক্ত হ'ম বুলি মোৰ এটা আশা চাৰিগৰাকী প্ৰাৰ্থীয়ে আশাৰ কথা কৈছে আৰু আশাৰ কথা কৈ তেওঁলোকে কৈছে যে তেওঁলোকে জয়লাভৰ কথা কৈছে আৰু যদিওবা তেওঁলোকে অৱৰোধ সুৰক্ষা বা অৱৰোধ বিভিন্ন মাত মাৰিছে তেওঁলোকে কিন্তু চাবা তেওঁলোকে কিন্তু অবৰো বড়োসকলৰে হৈ এখন চৰকাৰ গঠন কৰাৰ কথা কৈছে কিন্তু বৈষম্য নহয় বুলি কৈছে আমি দেখাৰ লক্ষ্য ৰাখিম যে তেওঁলোকৰ এই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তৰ প্ৰতিশ্ৰুতি যদি বা তেওঁলোকৰ মূল চৰ্ত মূল দাবী অৱৰক লৈ ভূমি অধিকাৰ হওক ভাষা হওক বিভিন্ন হওক নিৰ্বাচনৰ পিছত যদি তেওঁলোকে জয়লাভ কৰে যদি তেওঁলোকৰ সাংসদ নৱসৰণীয় চিফ হয় তেওঁলোকৰ নেতৃত্বৰ এখন বৈষম্যহীন চৰকাৰ গঠন হ'ব লাগিব কাৰণ তেওঁলোকে বি পি এফৰ বিৰুদ্ধে সেই বৈষম্যৰে অভিযোগ আনিছে যদি কেৱল তেওঁলোকে কেৱল অৱৰৰ সুৰক্ষা নিশ্চিত কৰাতেই চৰকাৰখন লাগি থাকে এয়া কিন্তু কিন্তু সেই একেই অভিযোগ তেওঁলোকৰ ফালেও টুৱাবলৈ আমি বাধ্য হ'ম আমি লক্ষ্য ৰাখিম আৰু সকলো প্ৰাৰ্থীক আমি শুভামান জনাইছোঁ আপোনালোকে ভালদৰে প্ৰতিদ্বন্দ্বিতা কৰক গণতান্ত্ৰিক ৰাইজে সাব্যস্ত কৰক আৰু নিৰ্বাচনত ৰাইজে নিজৰ বিবেক ভোট প্ৰদান কৰি নিজৰ পচন্দৰ প্ৰাৰ্থী নিৰ্বাচিত কৰি কাৰণ সুস্থ সবল চৰকাৰ গঠন কৰি বি টি এ ডিৰ বা বি টি আৰৰ উন্নয়ন আকৌ ঘৰতকীয়া কৰি তোলক ৱেলকাম টু আনন্দৰাম বৰুৱা একাডেমী ডিগ্ৰী কলেজ পাঠশালা বৰপেটা আছাম এফিলিয়েটেড টু বড়োলেণ্ড ইউনিভাৰ্চিটি এ আৰ বি এ ডিগ্ৰী কলেজ ইজ এ ৱেল নৌড প্ৰেষ্টিজিয়াছ একাডেমিক ইনষ্টিটিউচন Where you can make your ambitions a reality. With a range of undergraduate BA, /BAC and postgraduate MA, MSc courses in physics, chemistry, botany, geology, English, Assamese education, and political science. Admission is going on. To know more about the courses and admission procedure, please visit our website www.arba.in or call us on 94351. Two three six four six and six zero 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 one six three three seven six and nine nine five four zero three nine three two nine and nine nine five four seven seven zero three two eight.